তো এইবিলাক কিমান সৰুতে আনিছিলে কেই বছৰত আনিছিলে সৰু আছিল তো ইহঁতে গাখীৰ কেনেকুৱাকৈ দিয়ে গাখীৰ ভাল দিয়ে ভাল দিয়ে ন তো তথাপিও কিমান ডেইলি কিমান দিব পাৰে ডেইলি 20-25 দিয়ে 20-25 লিটাৰ এটা গিৰ গাই দিব পাৰে কি দিয়ে এইটো দানাত এইটাত আমি খেৰ দিওঁ ঘাঁহ দিওঁ এইটাত পানী দিওঁ ওকে এইটোত পানী দিয়ে পানী দিওঁ আকৌ এইটোত খেৰ আপোনাৰ নামটো কি আছিলে জাকিৰ ওকে আপুনি এইখন ফাৰ্ম কেতিয়া আপোনাৰ বনাইছিলে 3 বছৰ হৈছে 3 বছৰ হৈছে ন কি গাই আছে আপোনালোকৰ তাত গিৰ আছে অষ্ট্ৰেলিয়ান আছে লোকেল আছে জাৰ্চি আছে কোনটোত বেছি উৎপাদন মানে কোনটো গাখীৰ উৎপাদনত কোনটো বেছি দিয়ে গিৰে দিয়ে ন এই গিৰবিলাক ক'ৰ পৰা আনিছিলে আপোনালোকে লখিমপুৰ মানে আমাৰ অসমৰ লখিমপুৰ নে ৰাজস্থান অঁ বেপাৰীয়ে লৈ আহিছিলে তো এইবিলাক কিমান সৰুতে আনিছিলে কেই বছৰত আনিছিলে সৰু আছিল সৰুতে আনিছিলে এতিয়া এইটো গৰু কিমান বছৰ হৈছে কিমান বছৰ বয়স হৈছে 4-5 বছৰ হৈছে এতিয়া ইয়াতে প্ৰেগনেণ্ট আছে নেকি প্ৰেগনেণ্ট আছে গাখীৰ কেনেকুৱাকৈ দিয়ে ভাল দিয়ে ন তথাপিও কিমান ডেইলি কিমান দিব পাৰে 20-25 লিটাৰ এটা গিৰ গাই দিব পাৰে আৰু অষ্ট্ৰেলিয়ানবিলাকে কিমান দিয়ে 14-15 কেনেকৈ খাদ্যবিলাক কেনেকৈ যোগান ধৰে কি খাদ্য দিয়ে দানা আছে চাপৰ আছে পালিচ আছে মাকৈ আছে কেনেকৈ লগ কৰি কেনেকৈ দিয়ে কওকচোন অলপমান আমাৰ কৃষকসকলে তেতিয়াহ'লে ভাল হ'ব বনাই চাওক অ'কে কি দিয়ে এইটো দানাত এইটো কি দিছে আপুনি এইটো আছে দানা আৰু সলিহ আছে চাপৰ আছে তাৰপিছত এইটোত মাকৈ এইটোত কি দিছে একেই অ'কে এইটো মিক্স কৰি লৈ দিয়ে ন তাৰপিছত নিমখ চিমখ দিব লাগে নেকি নিমখ দিব লাগে ডেইলি এইটো কি 1 2 3 4 5টা গাৰ ডেইলি 3 কেজি কৰি আছে এক টাইম এক টাইম 3 কেজি কৰি আছে দুই টাইম 6 কেজি অ'কে ইয়াতে কি গাই আছে এইখিনিত আপোনাৰ লোকেল এইটো অষ্ট্ৰেলিয়ান এইটো জাৰ্চি অ'কে এতিয়া এইখিনি আমাৰ লোকেল গাইখিনি যে পুহিছে লোকেল গাইখিনিত কি গাখীৰৰ পৰিমাণটো কম আহে নহয় জানো এইটো গাখীৰৰ পৰিমাণ 4 লিটাৰ 5 লিটাৰ হৈ যায় আমাৰ 4-5 লিটাৰ ডেইলি আহে আৰু এইটো গাইটো এইটো প্ৰায় একেই 5-6 এনেকৈ 5-6 লিটাৰ আহে ন আৰু আপোনালোকে খাদ্যবিলাক ইয়াতে কি মানে এইটাত আমি খেৰ দিওঁ ঘাঁহ দিওঁ এইটাত পানী দিওঁ ওকে এইটোত পানী দিয়ে পানী দিওঁ আকৌ এইটোত খেৰ মানে প্ৰতিটো গৰুৰ কাৰণে এটা খেৰ আৰু এটা পানীৰ ব্যৱস্থা কৰিছে আৰু কিহেৰে বনাইছে এইটো চিমেণ্ট আৰু বালি আৰু চিমেণ্টেৰে বনাইছে অ'কে আপোনালোকে যে ঘৰটো বনাইছে এইটো মাটিয়া টিং দিছে কাৰণটো গৰমটো বেছি নালাগে অ'কে আৰু সুবিধা আছে গৰমৰ দিনত ফেন দি দিয়ে ঠাণ্ডাৰ দিনত কি কৰে এনেকৈ বেৰা লগাই দি দিয়ে ন অ'কে পৰ্দা লগাই দিলে মানে ঠাণ্ডাটো আহিব নালাগে ন বাৰু ঠিক আছে এই গৰুবিলাকৰ কেনেকুৱা ধৰণৰ বেমাৰ আজাৰ কিবা হয় নেকি বাৰু বেমাৰ পোৱা নাই একো বেমাৰে হোৱা নাই চাফ চিকুণটো মেইন ন আৰু আপোনালোকে হেৰি কি কৰে ইয়াৰ গোবৰবিলাক কি কামত ইউজ কৰে পথাৰত দি দিয়ে এতিয়া আপোনালোকে এতিয়া ডেইলি যিকেইটা গৰু আছে এই গৰুৰ পৰা কিমানমান ইনকাম আহে এতিয়া মানে ডেইলি গাখীৰ কিমানমান আহে প্ৰায়কেইটা প্ৰেগনেণ্ট হৈছে তথাপি যিকেইটাৰ পৰা আহে কিমানমান আহে 15 লিটাৰ কিমানকৈ বিক্ৰী কৰে এইটো লোকেল বজাৰত 40 টকাকৈ লৈ আছে 40 টকাকৈ মানে কিমান হয় খাদ্যত খৰচটো কিমানমান আহে গৰু চলে আমাৰো চলে আৰু মানে আৰু যেতিয়া আপোনাৰ গাখীৰ দিব আৰম্ভ কৰিব তেতিয়া ইহঁতে মিনিমাম কিমান দিয়া বুলি ক'লে এজনীয়ে 15 লিটাৰকৈ দিব হয় গিৰ গায়ে মানে 15 লিটাৰকৈ দিব এইটো গিৰ গাই আৰু এনেকুৱা গৰু এটা কিনিব লাগিলে আমাৰ যদি কোনোবা কৃষকে কিনিব বিচাৰে কিমানমান টকাৰ ভিতৰত পাব পাৰে পোৱালিত কিনিলে পোৱালি দিয়াৰ পিছত হ'লে 1.5 লাখ আৰু নৰ্মেল যদি আপুনি এই পোৱালিটোৰ কথা ক'লে কোনটো এই পোৱালিটো কিমানত কিনিব 20-25 হাজাৰ এটা গৰু আৰু আপুনি এইটো কিমান দাম দি আনিছিলে লখিমপুৰৰ পৰা
মানে গিৰ গাইত লাভ আছে নহয় জানো এতিয়া যে ধৰক এটা ডাইৰেক্টলি ৰাজস্থানৰ পৰা আনিব পাৰেনে পাৰি তাত মানে খৰচ বেছি হৈ যায় অঁ মানে ট্ৰেইনৰ খৰচটো আহি যায় অ'কে আৰু ইহঁতৰ বেমাৰ আজাৰ এতিয়ালৈকে হোৱা নাই ন অষ্ট্ৰেলিয়ানটো কেনেকুৱা অষ্ট্ৰেলিয়ান গাইটো আমাৰ পৰা বেমাৰ হোৱাই নাই হোৱা ন একো হোৱা নাই আৰু ইহঁতৰ গাখীৰবিলাক বিক্ৰী কৰাত কিবা অসুবিধা হয় নেকি অঁ মানে হেৰি আছে পাইকাৰী আছে পাইকাৰীৰ পৰা লৈ যায় তো আমাৰ টাউনত হ'লে এইটো 60 টকাত কিনিব লাগে তো আপোনালোকে 40 টকাত দিয়ে নহয় জানো অ'কে আৰু এই ফাৰ্মখন কি ডাঙৰ কৰা কিবা পৰিকল্পনা হাতত লৈছেনে মানে এনেকুৱা ডায়েৰী ফাৰ্মৰ পৰা কিবা চৰকাৰী সুবিধা পাইছে নেকি এইটো পোৱা নাই ন মানে নিজা ব্যৱস্থাৰে কৰিছে ন আৰু ঘৰটো কিমান দীঘল আৰু কিমান পুতল কৰিছে 52 ফুট দীঘল আছে বহলটো কিমান কৰিছে অ'কে 22 হা হা অঁ এই লাইনতো মানে গৰু দি দিব অঁ এতিয়া মাজেদি এইটো কি ড্ৰেইন এটা ৰাখি দিব পাকাৰে ড্ৰেইন কৰি একদম পুখুৰীলৈ পেলাই দিব ন ডাইৰেক্ট এই গোবৰটোৱে আকৌ পুখুৰীত পৰিলে মাছৰ দানা হয় আৰু ইয়াৰ পৰা কিছুমান হেৰিও হয় খাদ্যৰ সৃষ্টিও হয় ঠিকে আছে বাৰু আৰু বাকী আপোনালোকে এই ব্যৱসায়টো কেতিয়াৰ পৰা আৰম্ভ কৰিছে এই ডায়েৰী ব্যৱসায়টো আগৰ পৰাই কৰে ন আগতে মানে লোকেল গৰু কৰিছিলে এতিয়া ক'ত দেখিলে আপুনি এনেকুৱা যে গৰু ব্যৱসায় হেৰি অঁ মোবাইল ইউটিউবত চাই মানে আপুনি এই ব্যৱসায়টো কৰিলে তো আপোনাৰ লোকেল গৰু আছিল এতিয়া আপুনি কি আশা কৰিছে এই গৰুৰ পৰা আপুনি বছৰি কিমান মান ইনকাম কৰিব পাৰিব তথাপি আৰু ভৱিষ্যত পৰিকল্পনা কি আপুনি কি কৰিম বুলি ভাবিছে নহয় নহয় গৰুৰ লগতে আৰু কি ফাৰ্ম কৰিম বুলি ভাবিছে কিবা আছে নেকি আৰু আপোনাৰ ফাৰ্ম মাছৰ ব্যৱসায় আছে আৰু গৰুৰ ব্যৱসায় আছে মুৰ্গী ব্যৱসায় কৰে মুৰ্গী কি লোকেল মুৰ্গীটো কৰে অঁ লোকেল মুৰ্গী কিমান আছে আপোনাৰ এতিয়া কিমান মান আছে অঁ মানে ঠাণ্ডাৰ দিনত এইটো মুৰ্গীটো হেৰি কৰি দিয়ে বেমাৰ হয় ন সেইকাৰণে বিক্ৰী কৰি দিয়ে আৰু তো আপুনি এই যে টিঙৰ চাটটো লগাইছে মেইনলি কাৰণটো কি বুলি ক'লে আপোনালোকৰ ঠাণ্ডা হৈ থাকে ঠাণ্ডা দিনত মানে পাতৰ দিনত পানী পৰে আৰু গৰম দিনত গৰমটো বেছি লাগে আৰু যদি এই মানে এই গোটেইখিনি মানে আপুনি ঘৰটো বনাওঁতে কিমান মান খৰচ হৈছিলে অঁ 1.5 লাখ টকাত আপোনাৰ গোটেই পোষ্ট তাৰপিছত আপোনাৰ মিস্ত্ৰী খৰচ গোটেই মিলাই 1.5 লাখ টকা খৰচ হৈছে ফ্ল'ৰটো মানে এইটো পাকাৰ বনাই দিছে আৰু এই চিষ্টেমটো ক'ত দেখিছে এনেকৈ যে খাদ্য পানী দিব লাগে আপুনি বেলেগত চাইছেনে নিজাকৈ কৰিছে নিজে বনাইছে ন ঠিক আছে ইহঁতক খাদ্য ডেইলি কিমান খাদ্য দিব লাগে 2.5 পৰা 3 কেজি খাদ্য খায় খেৰটো বেলেগকৈ খেৰত কি নিমখ চিমখ দিব লাগে নেকি খাদ্যত কেনেকুৱা ধৰণৰ মানে কি আপোনালোকে মাকৈ দিয়ে মানে হেৰিটো দিয়ে নেকি আপোনালোকে কিনা খাদ্য যে পায় কেটল কিনা খাদ্য পায় কিনা খাদ্যও দিয়ে ন মানে আপোনালোকে 2.5 পৰা 3 কেজি এটা গৰুৱে খায় আৰু বাকী খেৰ খায় হে হে অঁ 2.5 কেজি আৰু এইকেইটা 3 কেজি খায় অ'কে অ'কে তো ইয়াতে কেইটা গৰু ধৰিব আৰু টোটেল টোটেল মিলাই কিমানটা গৰু আছে আপোনাৰ 14টা গৰু আছে ঠিকে আছে অঁ এইটো কিনা খাদ্যটো ন কিনা খাদ্য চব মিক্স কৰা আছে মানে হেৰিও দিছে খলিও দি দিছে গৰুৱে ধুনীয়াকৈ খায় ন ঠিকে আপুনি এতিয়া এই ব্যৱসায়ৰ লগত জড়িত হৈ ভৱিষ্যতে আৰু কি কৰিম বুলি ভাবিছে কওকচোন কৰি আছে আৰু ভৱিষ্যতৰ আশা আছে যে ইয়াৰ পৰা স্বাৱলম্বী হ'ব পাৰিব নহয় জানো অ'কে ধন্যবাদ আপোনালোকৰ লগত যদি কোনোবা কৃষকে যদি মানে গৰু কিনিব বিচাৰে আপুনি সেই লিংকটো লগাই দিব পাৰিব নহয় জানো আপোনাৰ মোবাইল নম্বৰটো দি দিয়া হ'ব গতিকে আপুনি আমাৰ কৃষকসকলে যিসকলে নেকি গৰুৰ ব্যৱসায় কৰিম বুলি মানে দুগ্ধ ব্যৱসায় গাখীৰৰ লগত জড়িত হ'ব বিচাৰিছে তো তেওঁলোকে আপোনাৰ লগত যোগাযোগ কৰি কেনেকৈ গৰু কিনিব পাৰি নহয় জানো কেনেকৈ গৰু পালন কৰি মানে দুগ্ধ উৎপাদন কৰিব পাৰি এই বিষয়ে আপুনি জনাব পাৰিব নহয় জানো ধন্যবাদ